ভাঙৰদাতাৰ বিৰুদ্ধে অশ্লীল মন্তব্য দিয়া দুই যুৱকক গ্ৰেপ্তাৰ। ফেসবুকত অশ্লীলতাৰে নগাঁওবাসীক লজ্জিত কৰিলে গম্ভীৰ অভিনন্দনে। কঠোৰ শাস্তি বিহাৰ দাবী বটদ্ৰৱাবাসীৰ। অশ্লীলতাৰ সীমা চেৰালে এই দুই যুৱকে। বটদ্ৰৱাৰ বিধায়িকা আঙুৰলতাৰ এটা পোষ্টত আন্ধাৰৰ আঁৰত জুমৰ এটা ফেচবুক প্ৰফাইলৰ জৰিয়তে নগাঁৱৰ ডুমডুমাৰ অভিনন্দন নাথ আৰু আউনীআটীৰ গম্ভীৰ বৰা নামৰ দুই লম্পতে দিছিল অশ্লীল মন্তব্য। সেই মন্তব্য ইমানেই লেতেৰা আৰু নিকৃষ্ট আছিল যে সভ্য সমাজে দেখিয়েই লজ্জিত হৈছিল। এই ঘটনাৰ পিছতে আঙুৰলতাৰ শুভাকাংক্ষীয়ে নগাঁও আৰক্ষীক দিয়া অভিযোগৰ ভিত্তিত এটা গোচৰ ৰুজু কৰাৰ লগতে নগাঁৱৰ উপ আৰক্ষী অধীক্ষক মানস শইকীয়াৰ নেতৃত্বত যোৱা আৰক্ষীৰ দলে দুয়োটা পাষণ্ডকে গ্ৰেপ্তাৰ কৰি ৰঙাঘৰলৈ প্ৰেৰণ কৰিছে। আৰক্ষীৰ চাইবাৰ চেলে লগতে ফেচবুক প্ৰফাইলটোৰ বিৰুদ্ধেও শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিছে। ব্যুৰো ৰিপৰ্ট, আৱাৰ্লি টাইমছ। হয়, যোৱাকালি আঙুৰলতা ডেকা বাইদেউৰ পেজত এটা একাউণ্টৰ পৰা আন্ধাৰৰ আঁৰত জোনাকী বুলি এটা একাউণ্টৰ পৰা খুব অশ্লীল ভাষাৰে এটা মন্তব্য কৰিছিল, আমাৰ দৃষ্টিগোচৰ হৈছিল। লগে লগে আমি প্ৰশাসনৰ লগত যোগাযোগ কৰিলোঁ। যোগাযোগ কৰাত তেখেতসকলে খুব ক্ষিপ্ৰতাৰে কামখিনি আগুৱাই নি ইতিমধ্যে দোষীক কৰায়ত্ব কৰিছে বুলি আমি গম পাইছোঁ। এই ক্ষেত্ৰত নগাঁও আৰক্ষী অধীক্ষকক যি ক্ষিপ্ৰতাৰে কাম আগুৱাই নিলে তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। বটদ্ৰৱা সমষ্টিৰ বাইদেউৰ শুভাকাংক্ষীসকলে যে ইমান, আৰু আমি আশা ৰাখিছোঁ যে খুব সোনকালে দোষীৰ ওপৰত উচিত ব্যৱস্থা ল'ব আৰু ভৱিষ্যতে যাতে অকল বিধায়িকা বাইদেউ বুলিয়ে নহয় কোনো নাৰীৰ ওপৰত যাতে কোনো ধৰণৰ অশ্লীল মন্তব্য কৰিবলৈ সামাজিক মাধ্যমত কোনো সাহস নকৰে তেনেধৰণৰ এক বিহিত ব্যৱস্থা গ্ৰহণ কৰিব বুলি আমি আশা ৰাখিছোঁ। কেইজনক আটক কৰিছে? ইতিমধ্যে আমি গম পাইছোঁ দুজন ব্যক্তিক আটক কৰিছে। নাম চাম নাথ ওপৰ ডুমডুমীয়া আৰু এজন আন্ধাৰ আৰু জোনাকী বুলি যিটো একাউণ্ট আছে তাত যিহেতু নাম এফেক একাউণ্টেই হ'ব, কোনোবা এজনে চলাই আছিল, হ'ব যিজনক আটক কৰিছে তেখেতসকলে চলাই আছিল।